ভালপোৱাত কি আছে বাৰু জানেনে? সুখ নে দুখ বাৰু? যদিহে সুখ থাকে তেনেহ'লে মানুহে ইমান কান্দে কিয়? আৰু যদি দুখে আছে তেনেহ'লে মানুহে ভাল পায় কিয়? সময়বোৰ সলনি হ'বলৈও সময় লাগে, কিন্তু মানুহবোৰ সলনি হ'বলৈ অলপো সময় নালাগে। জীৱনত সপোন পূৰ কৰিবলৈ হ'লে এই দুটা বস্তু অৱশ্যেই আহিব। এটা হ'ল বাধা আৰু আনটো হ'ল বদনাম। ভালপোৱা আৰু বন্ধুত্ব যদিহে সঠিক মানুহৰ লগত হয় তেনেহ'লে জীৱন সলনি হৈ যায়, কিন্তু যদিহে ভুল মানুহৰ লগত হয় তেনেহ'লে জীৱন শেষ হৈ যায়। শত্ৰুৰ লগত যুদ্ধ কৰি জিকিব পাৰি, কিন্তু ভাগ্যৰ লগত যুদ্ধ কৰিব নোৱাৰি। ভাগ্যত যি আছে সেইটো হ'বই। জীৱনত সমস্যাৰো প্ৰয়োজন আছে। সমস্যা আছে বুলিয়েইতো সফলতাৰ ইমান সোৱাদ। চাকি হোৱাটো ইমান সহজ কথা নহয়। পোহৰ দিবৰ বাবে প্ৰথমে নিজেই জ্বলিবই লাগিব। আপুনি সকলোৰে প্ৰিয় হ'ব নোৱাৰে, কাৰণ আপুনি মানুহ, টকা নহয়। আপোনাৰ প্ৰিয়জন সেইজনেই যিয়ে আপোনাক কেতিয়াও সৰু হ'বলৈ নিদিয়ে আনৰ সন্মুখত। তেওঁ সদায় আপোনাৰ কাষত ছাৰ দৰে থাকিব। সেইজন কেতিয়াও আপোনাৰ বন্ধু হ'ব নোৱাৰে যিজনে আপোনাৰ সন্মান হানি কৰিব পাৰে। যেতিয়াই কাৰোবাৰ প্ৰতি ভালপোৱা বেছিকৈ হৈ যায়, তেতিয়া সেই ভালপোৱাই সুখতকৈ দুখ বেছি দিয়ে। সকলোকে নিজৰ কষ্টবোৰ দেখাবলৈ নাযাব। মনত ৰাখিব, মলম সকলোৰে ঘৰত নাথাকে, কিন্তু লবণ সকলোৰে ঘৰত থাকে। জীৱনত কেতিয়াও কোনোদিনেই কোনো সম্পৰ্কৰ বাবে নাকান্দিব, কাৰণ যাৰ বাবে আপুনি কান্দিব তেওঁ কিন্তু আপোনাৰ অশ্ৰুৰ যোগ্য নহয়, আৰু যিজন আপোনাৰ অশ্ৰুৰ যোগ্য তেওঁ কেতিয়াও আপোনাক কান্দিবলৈ নিদিব। মানুহে কি ক'ব এই বিষয়টোক এৰি চলক জীৱনত, বহুত ভালকৈ থাকিব। সকলোৱে দেখে মই ভালে আছোঁ, মই সুখী আছোঁ, মই হাঁহি ধেমালিত আছোঁ, কিন্তু কোনেও নাজানে মই বুকুত কিমান কষ্ট লৈ জীয়াই আছোঁ। এজনী নাৰীয়ে পাৰে চলনাৰ দ্বাৰা কোনো পুৰুষক ধ্বংস কৰিব, আৰু এজনী নাৰীয়েই পাৰে ভালপোৱাৰ দ্বাৰা কোনো পুৰুষক গঢ়ি তুলিব। মুখ পাহৰি যোৱাটো অস্বাভাৱিক একো নহয়। প্ৰয়োজনপুৰ হ'লে মানুহেতো সৃষ্টিকৰ্তাকো পাহৰি যায়, আৰু আমিতো সাধাৰণ মানুহহে। ভালপোৱা আৰু সন্মান এই দুটা বস্তু প্ৰিয় মানুহজনৰ পৰা পালে জীৱনত বাছি থকাৰ ইচ্ছা দুগুণ বাঢ়ি যায়। যেতিয়া আপুনি ভুল কৰে তেতিয়া মনে মনে থকাৰ অৰ্থ হ'ল যে আপুনি জ্ঞানী। হাজাৰ মিলা প্ৰীতিৰে থাকিলেও ভুল বুজাবুজি হ'বই। যিমান ভুল বুজাবুজি হ'লেও সমাধান কৰি লওক, কাৰণ সম্পৰ্কটো বহুত দামী। যিটো বস্তু হেৰুৱাৰ ভয় মানুহৰ মনত সকলো সময়তে থাকে, মানুহে সেইটোক সকলোতকৈ আগত হেৰুৱাই দিয়ে। জোতা যিমানেই দামী হওক কিন্তু সদায় ভৰিতেই থাকে। টুপি যিমানেই সস্তীয়া হওক সেইটো কিন্তু মূৰতেই থাকে। তেনেদৰেই এজন নীতিহীন অসৎ কোটিপতিতকৈ এজন আদৰ্শবান দুখীয়া মানুহৰ মৰ্যাদা বহুত বেছি। মিছলীয়া আৰু স্বাৰ্থপৰ মানুহ বেছিদিন কাৰো লগত ভালে থাকিব নোৱাৰে। সময়ৰ ব্যৱধানত তেওঁলোকৰ প্ৰকৃত ৰূপ ফুটি উঠিবই। কোনোবাই যদি অৱহেলা কৰিছে তেনেহ'লে দুখ তেওঁৰ নহয়, দুখ আপোনাৰহে, কাৰণ আপুনি তেওঁৰ পৰা বেছি আশা কৰিছিলে। এটা সময়ত ভাবিছিলোঁ কাৰোবাক পাহৰি যোৱাটো বহুত কঠিন, কিন্তু আজি বাস্তৱতাৰ সন্মুখীন হৈ কৈছোঁ পাহৰি যোৱাটো নহয়, এজন মানুহক চিনি পোৱাটো কঠিন। ছোৱালীৰ জীৱনত কঁকালত হাত ৰখা মানুহৰ অভাৱ নহয়, অদূৰ ভৱিষ্যতেও নহ'ব, কিন্তু মূৰত হাত ৰাখি মইতো আছোঁ, মইতো থাকিমেই বুলি ভৰসা দিয়া মানুহৰ বহুত অভাৱ। কষ্ট সকলোৱে দিব, কেৱল এনেকুৱা এজন বাছি ল'ব লাগিব যিজনে দিয়া কষ্ট আপুনি সহ্য কৰিব পাৰিব। মানুহে নিজৰ আচৰণৰ দ্বাৰাই মানুহৰ মনত স্থান ল'ব পাৰে, আৰু এই আচৰণৰ দ্বাৰাই মানুহৰ মনৰ পৰাও আঁতৰি যাব পাৰে। এই পৃথিৱীত প্ৰত্যেকজন মানুহৰ হৃদয়তেই কষ্ট আছে, কেৱল প্ৰকাশ কৰাৰ ধাৰণা বেলেগ বেলেগ।